এতিয়া ভৰাম, পেট্ৰল এৰে ভৰাই কিমান দূৰ যায় চাম। তো বলক ভিডিঅ'টো চাই থাকিব। চক, এতিয়া আমাৰ গাঁৱৰ ৰাস্তাটো এনেকৈ আৰু তো গাইজ, এইফালে অলপ মোবাইলটো মানে পৰি ভাগিলে, দেখা আপনি লাপৰৱাহী কা নতিজা, এতিয়াই ভাগিলে, বেছি দেৰি হোৱা নাই। তো ভিডিঅ'ৰ মাজতে আপোনালোকক ক'লোঁ, কোনোবাই যদি জানে মানে ক'ত ভাল কৰিব পাৰে, ইয়াৰ খৰচ কিমান হ'ব। ইয়াত ডিছপ্লে চব ঠিক আছে, মানে টাচপ্লেটো ভাগি থাকিলে। তো জনাব যোৰহাটত ক'ৰবাত যদি ভাল দোকান আছে, কমেণ্ট কৰি ক'ব কিমান পৰিব, গোটেইখিনি ক'ব। তো বলক এতিয়া ভিডিঅ'টো আৰম্ভ। তো গাইজ, এতিয়া তেল চেল ভৰাই আমি গৈ আছোঁ, আৰু কথাটো ইমান শুনি কথা স্পীকাৰ নাই যে টাউনৰ পৰা দেখাই আছোঁ। তো গাইজ, এতিয়া ইফালে চুলি তুলি কাটিব লাগে, চুলি কাটিব লগৰটো। সেইফালে পাই গ'লে হ'বলৈ গ'লে সেইফালে আছে, আৰু এতিয়া এনেকৈ গৈ আছোঁ। তো আজি বজাৰো আছে, সোমবাৰী বজাৰ, বজাৰ আদায় হ'ব আৰু আৰু বজাৰখনো দেখাই দিছোঁ, সোমবাৰী বজাৰ মানে শ'লমৰাৰ বজাৰ, শ'লমৰা সোমবাৰী বজাৰ। পামগৈ আৰু, বেছি দূৰ নাই, আমাৰ ঘৰো পামগৈ আৰু। পাই গ'লোঁ সোমবাৰী বজাৰ শ'লমৰা। চেয়া চক, এতিয়া আমাৰ গাঁৱৰ ৰাস্তাটো এনেকৈ আৰু পথাৰ দুই চাইডে পানী আছে, মাজে মাজে বোকা মাছ চব আছে। তো ৰাস্তাটো চাই লওক আজি, আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ আৰু, ৰাস্তাটো চাই লওক। আৰু অফ ৰোড টেষ্ট কৰিবলগীয়া আছে, যদি কাৰোবাৰ বাইক চাইক নতুনকৈ লোৱা আছে যদি আহিব, বাইক গাড়ী যি আছে চব লৈ আহিব। চাইকেল আনিলেও আনিব পাৰিব, বা খোজকাঢ়ি আহিলেও আহিব পাৰিব, ৰাস্তা ভাল, পূৰা ভাল অফ ৰোড কৰিবৰ কাৰণে। তো আজিলৈ ভিডিঅ'টো ইয়াতে ৰাখিছোঁ আৰু। আৰু গাইজ, ইয়াতে অফ ৰোড টেষ্ট হৈ গ'ল, এতিয়া ঘৰত সোমাম আৰু। অফ ৰোড টেষ্ট R15V2 দেখাই দিলোঁ আৰু, বেছিখিনি নেদেখাওঁ। তো এই ৰাস্তা চাওক কেনেকুৱা, এই আগত। তো বাই বাই, ভিডিঅ'টো চাই